বাদমহীয়া এই পিঠাবিধ বনাই খাই চালেনে বাৰু এই পিঠাবিধক কিছুমানে ভাত পিঠা বুলিও কয় আৰু কিছুমানে ভদিয়া পিঠা বুলিও কয় এই পিঠাবিধ বনাবৰ কাৰণে মই কালিৰে অলপ চাউল গুড়া কৰি ৰাখিছিলোঁ তাৰ পৰা এই বাতিটোৰ জোখেৰে তিনি বাতিকৈ পিঠাগুড়ি মই এটা চৰিয়াত লৈ লৈছোঁ তাতে অকণমান নিমখ আৰু অকণমান ঘি দি ধুনীয়াকৈ পিঠাগুড়িখিনি সানি লৈছোঁ তাৰ পৰা অকণমান গৰম পানী দি মই পিঠাগুড়িখিনি ধুনীয়াকৈ মঠি এটা দ বনাই লৈছোঁ দ'টো আপোনালোকে বৰ বেছি ঢিলাও কৰিব নালাগে আৰু বৰ বেছি টাইটো কৰিব নালাগে তাৰ পৰা এখন কেৰাহীত মই অলপ পানী গৰম হ'বলৈ দিছোঁ পানীখিনিত অকণমান ৰিফাইন তেল দি দিছোঁ ৰিফাইন তেলটো অপচনেল হয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে মই দি দিছোঁ দিলে মানে পিঠাখিনি লাগি নধৰে তাৰ পৰা পানীখিনি উতল আহিবলৈ দিছোঁ পানীখিনি উতল অহাৰ পিছত এখন গেটাৰেদি মই এনেকৈ পিঠাখিনি গ্ৰেড কৰি দিছোঁ আচলতে এখন চালনী ব্যৱহাৰ কৰা হয় সেই চালনীখন মোৰ ওচৰত যিহেতু নাই সেইকাৰণে মই গেটাৰখনেদিয়েই এনেকৈ গ্ৰেড কৰি দিছোঁ তাৰ পৰা চাওকচোন এইখিনি ইমান ধুনীয়াকৈ এটা এটাকৈ পিঠাখিনি হৈ উঠিছে এই পাত্ৰটোলৈ কাঢ়ি দিছোঁ এনেকুৱা পাত্ৰ হ'লে ভাল হয় পানীখিনি নিয়ৰ হৈ যায় দৈ ক্ৰীম গুৰৰ লগত এই পিঠাবিধ সুন্দৰকৈ খাব পাৰি আজিলৈকে যদি এই পিঠাবিধ খোৱা নাই এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন খাবলৈ বহুত ভাল হয়